নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নিৰ্মাণ সখী সম্পৰ্কত। নিৰ্মাণ সখী এই আঁচনিখনৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। নিৰ্মাণ সখী এনে এখন আঁচনি যিখন আঁচনিৰ জৰিয়তে চৰকাৰে নিৰ্মাণ খণ্ডৰ লগত জড়িত যিসকল শ্ৰমিক আছে তেওঁলোকক বিভিন্ন ধৰণৰ সহযোগিতা আগবঢ়ায়। গৃহ নিৰ্মাণ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক আইন 1996 কৰি অসম চৰকাৰে অসম গৃহ নিৰ্মাণ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিকৰ কল্যাণ পৰিষদ গঠন কৰিছিল। ইয়াৰ উদ্দেশ্য হৈছে গৃহ নিৰ্মাণ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিকৰ কল্যাণৰ অৰ্থে কেন্দ্ৰীভূত পদক্ষেপ গ্ৰহণ কৰা। অসম গৃহ নিৰ্মাণ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদখন হৈছে নিয়োগকৰ্তা, ইউনিয়ন আৰু চৰকাৰী বিষয়াসকলৰ প্ৰতিনিধি থকা এটা ত্ৰিপাক্ষিক সংস্থা। শ্ৰমিকসকল যাতে শোষিত নহয়, তেওঁলোকলৈ যাতে কল্যাণমূলক সুবিধা প্ৰদান কৰা হয় আৰু তেওঁলোকলৈ সুস্থ আৰু নিৰাপদ কাম কৰাৰ পৰিৱেশ আগবঢ়োৱাটো সুনিশ্চিত কৰাৰ বাবে যাতে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰা হয় তাৰ বাবে পৰিষদে উৎসৰ্গীকৃত পদক্ষেপ গ্ৰহণ কৰি ইয়াৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। পৰিষদে প্ৰাৰম্ভিক অৱস্থাৰ পৰাই নিৰ্মাণ শ্ৰমিকসকলৰ কল্যাণৰ বাবে বহুতো ধ্বজাবাহী পদক্ষেপ গ্ৰহণ কৰিছে। পৰিষদৰ পঞ্জীকৃত হিতাধিকাৰী হিচাপে 7 লাখৰো অধিক গৃহ আৰু নিৰ্মাণ শ্ৰমিক আছে আৰু নিৰ্মাণ শ্ৰমিকসকলৰ কল্যাণৰ বাবে পেঞ্চন লাভালাভ, বিবাহ সাহায্য, প্ৰসূতি সাহায্য, ডেথ বেনিফিট, দক্ষতা প্ৰশিক্ষণ, চিকিৎসা সাহায্য, শৈক্ষিক সাহায্য, নগদ বঁটা, ট্ৰেনজিট চেণ্টাৰৰ লেখীয়া বিভিন্ন কল্যাণমূলক আঁচনি গঠন কৰা হৈছে। যদি আপুনি এজন নিৰ্মাণ শ্ৰমিক হয় তেতিয়াহ'লে এই সুবিধাসমূহ আপুনি পাইছেনে নাই কমেণ্ট কৰি জনাবচোন। নিৰ্মাণ শ্ৰমিকৰ নতুন পঞ্জীয়নৰ বাবে বিভিন্ন ধৰণৰ নিৰ্দেশনাৱলী ইতিমধ্যে উল্লেখ কৰা হৈছে। নিৰ্মাণ সখী হিচাপে যদি আপোনালোকে পঞ্জীয়ন কৰিব বিচাৰে তেতিয়াহ'লে নিৰ্মাণ সখী পৰ্টেল www.abocwwb.assam.gov.in এই পৰ্টেলৰ জৰিয়তে আপোনালোকে অনলাইন কৰিব পাৰিব। নহ'লে আপোনালোকে আপোনালোকৰ ওচৰৰ CSC চেণ্টাৰ অৰ্থাৎ ৰাজহুৱা সেৱা কেন্দ্ৰত গৈও আবেদন কৰিব পাৰে। নিৰ্মাণ সখী হিচাপে আবেদন কৰিবৰ বাবে আপোনালোকৰ যোগ্যতা কি লাগিব সেই সম্পৰ্কত জানি লওক। প্ৰথম হ'ল শ্ৰমিকৰ বয়স 18 বছৰৰ পৰা 55 বছৰৰ ভিতৰত হ'ব লাগিব। শ্ৰমিকজনৰ পূৰ্বৰ বছৰত যোৱা 12 মাহত ন্যূনতম 90 দিনৰ বাবে নিৰ্মাণ সম্পৰ্কীয় কৰ্ম অভিজ্ঞতা থাকিব লাগিব। শ্ৰমিকজন আন কোনো কল্যাণমূলক পুঁজিৰ সদস্য হ'ব নালাগে। নিৰ্মাণ সখী পৰ্টেলৰ জৰিয়তে অন্য ৰাজ্যৰ শ্ৰমিকেও পঞ্জীয়ন কৰিব পাৰিব, কিন্তু তাত কিছুমান চৰ্ত থাকিব। বাধ্যতামূলক প্ৰয়োজনীয়তাসমূহ আপোনালোকে চাওক। আবেদনকাৰীৰ প্ৰমাণীকৰণৰ বাবে আধাৰ নম্বৰ, আধাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত মোবাইল নম্বৰ থাকিব লাগিব। OTP ভিত্তিক আধাৰ পৰীক্ষণৰ বাবে আধাৰ লিংকড মোবাইল নম্বৰ গুৰুত্বপূৰ্ণ। অৰ্থাৎ আপোনালোকৰ যিটো মোবাইল নম্বৰ আপোনালোকে পঞ্জীয়ন কৰোঁতে দিব সেই মোবাইল নম্বৰটো আপোনালোকৰ আধাৰ লিংক হৈ থাকিব লাগিব। মানে আধাৰ যেতিয়া আপোনালোকে কৰিছে তেতিয়া সেই যিটো নম্বৰ দিছে সেই মোবাইল নম্বৰটো দিয়ে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। আবেদনকাৰী শ্ৰমত পঞ্জীয়নভুক্ত হ'ব লাগিব আৰু ইউনিক একাউণ্ট নম্বৰ থাকিব লাগিব, অৰ্থাৎ আপোনালোকৰ শ্ৰমিক কাৰ্ড থাকিব লাগিব। নেক্সট হ'ল পঞ্জীয়নৰ সময়ত শ্ৰমিকে প্ৰদান কৰিবলগীয়া তথ্য। বাধ্যতামূলক তথ্যখিনি চাওক। পৰিয়ালৰ সদস্যৰ বিৱৰণ, প্ৰতিজন সদস্যৰ নাম, DOB অৰ্থাৎ জন্ম তাৰিখ মানে ডেট অফ বাৰ্থ আৰু বৃত্তি পেচা সেইখিনি উল্লেখ কৰিব লাগিব, সেইখিনিৰ ওপৰত তথ্য দিব লাগিব। মনোনীত ব্যক্তিৰ বিৱৰণ, নাম, জন্ম তাৰিখ আৰু বৃত্তি বা পেচা উল্লেখ কৰিব লাগিব। বেংক একাউণ্টৰ সবিশেষ তথ্য দিব লাগিব, আধাৰ লিংক কৰা হ'লে ভাল। নেক্সট বৰ্তমান আৱাসিক ঠিকনা, যদি বৰ্তমানৰ ঠিকনা স্থায়ী ঠিকনাৰ পৰা পৃথক তেতিয়াহ'লে সেইটো উল্লেখ কৰিব লাগিব। নেক্সট বৈকল্পিক তথ্য আপোনালোকে কি দিব লাগিব চাওক। যদি অন্য ৰাজ্য BOCW কল্যাণ বৰ্ডৰ সদস্য হয় তেতিয়াহ'লে ID কাৰ্ড দিব লাগিব। পৰিয়ালৰ সদস্যৰ BOCW ID কাৰ্ড, যদি পৰিয়ালৰ কোনো সদস্য ইতিমধ্যে BOCW কল্যাণ বৰ্ডৰ হিতাধিকাৰী হয়। নেক্সট আহিলে ৰেচন কাৰ্ড, পেন কাৰ্ড আৰু অন্যান্য আঁচনিৰ নথিপত্ৰ। অন্য কোনো কল্যাণমূলক আঁচনিৰ হিতাধিকাৰী হোৱাৰ ক্ষেত্ৰত যেনে MGNREGA, ECIS, PF ইত্যাদি যদি আপুনি হিতাধিকাৰী তেতিয়াহ'লে নথিপত্ৰখিনি জমা দিব লাগিব। আবেদন দাখিল আৰু পঞ্জীয়ন মাচুল চাই লওক। আবেদন জমা দিয়াৰ সময়ত উপলব্ধ অনলাইন পে'মেণ্ট সুবিধাৰ জৰিয়তে 25 টকা দিব লাগিব। SMS-ৰ জৰিয়তে আবেদনকাৰীলৈ পে'মেণ্ট নিশ্চিতকৰণ প্ৰেৰণ কৰা হ'ব আৰু অনলাইন আবেদন সফলতাৰে জমা দিয়াৰ পিছত স্বীকৃতি স্লিপত নিৰ্মাণ সখী পৰ্টেলৰ পৰা যিটো আপোনালোকে স্লিপ পাব তাত পে'মেণ্টৰ সবিশেষ উল্লেখ কৰা হ'ব।
দাখিল কৰা আবেদনখন পৰ্যালোচনা আৰু অনুমোদনৰ বাবে পঞ্জীয়ন বিষয়ালৈ প্ৰেৰণ কৰা হয়। আবেদনখনত থকা তথ্য সম্পূৰ্ণ আৰু শুদ্ধ বুলি আৰই এই আবেদনখন পৰ্যালোচনা কৰে আৰু আবেদনখন অনুমোদন কৰে। যদিহে আবেদনখনত কোনো ধৰণৰ সংশোধন বা তথ্যৰ প্ৰয়োজন হয় তেন্তে আৰই আবেদনখন আবেদনকাৰী শ্ৰমিকলৈ ঘূৰাই দিব লাগিব আৰু শ্ৰমিকজনে আবেদনখন শুধৰাই অনুমোদনৰ বাবে পুনৰ দাখিল কৰিব। যদিহে আৰই আবেদনকাৰীক ABOCW কল্যাণ বৰ্ডৰ হিতাধিকাৰী সদস্য বুলি মাপকাঠি পূৰণ নকৰা বুলি বিবেচনা কৰে তেন্তে আৰই আবেদন নাকচ কৰিব। সদস্য পদৰ সময়সীমা পঞ্জীয়নৰ তাৰিখৰ পৰা 2 বছৰৰ বাবে বৈধ হ'ব। পুঁজিলৈ আবেদন ছাবস্ক্ৰিপশ্যন মাচুল সদস্য হিতাধিকাৰীয়ে বৰ্ডৰ কল্যাণমূলক আঁচনিৰ অধীনত সুবিধাসমূহ লাভ কৰি থাকিবলৈ অসম বিল্ডিং আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পুঁজিলৈ প্ৰতি মাহে 20 টকা বৰঙণি দিব লাগিব। শ্ৰমিকে তেওঁৰ আবেদন অনুমোদনৰ পিছত ন্যূনতম 3 মাহৰ ছাবস্ক্ৰিপশ্যন মাচুল দিব লাগিব। নিৰ্মাণ শ্ৰমিকৰ প্ৰকাৰসমূহ চাওক মেছন, বাৰ বেণ্ডাৰ আৰু ফিক্সাৰ, ইলেক্ট্ৰিচিয়ান, পেইণ্টাৰ, কাৰ্পেণ্টাৰ, কোৱালিটি টেকনিচিয়ান, ফেব্ৰিকেটৰ, প্ৰিচেষ্টাৰ, ছাৰ্ভেয়াৰ, ইণ্টেৰিয়ৰ এণ্ড এক্সটেৰিয়ৰ ফিনিচাৰ, ড্ৰাউটছমেন, EHS কৰ্মী, সৌৰ টেকনিচিয়ান, ষ্ট'ৰ কিপাৰ, মেছন, গ্ৰাম্য মেছন, হেৰিটেজ এইসকল শ্ৰমিকে অনলাইন কৰিব পাৰিব। আবেদনৰ সৈতে দাখিল কৰিবলগীয়া নথিপত্ৰসমূহ আপোনালোকে চাওক ঠিকনাৰ প্ৰমাণপত্ৰ যদি বৰ্তমানৰ ঠিকনা স্থায়ী ঠিকনাৰ পৰা পৃথক হয় তেতিয়াহ'লে আপোনালোকে ভেলিড ডকুমেণ্ট কি দিব ড্ৰাইভিং লাইচেঞ্চ, ভোটাৰ ID কাৰ্ড বা ৰেচন কাৰ্ড, বেংক একাউণ্ট, পাছবুক, বিদ্যুতৰ বিল, 90 দিনৰ কামৰ প্ৰমাণপত্ৰ এটচেট্ৰা। নেক্সট বেংক একাউণ্টৰ প্ৰমাণ, আধাৰ সংযুক্ত কৰা, বেংক একাউণ্টৰ পাছবুক বিবৃতি, বাতিল কৰা চেক, কাম কৰাৰ প্ৰমাণপত্ৰ, 90 দিনীয়া কামৰ প্ৰমাণপত্ৰ নিৰ্মাণ সখী পৰ্টেলত দিয়া ফৰ্মেটত প্ৰমাণপত্ৰ জমা দিব লাগিব। এই ফৰ্মেটখনো আপোনালোকে এই ৱেবছাইটটোতে পাব। ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, তাৰ পৰাও আপোনালোকে উলিয়াই ল'ব পাৰিব। অন্য ৰাজ্যৰ BOC ID কাৰ্ড যদি শ্ৰমিকজন অন্য ৰাজ্যৰ BOCW বৰ্ডত পঞ্জীয়নভুক্ত হয় তেতিয়া অন্যান্য ৰাজ্যিক BOCW ID কাৰ্ডখন আপোনালোকে জমা দিব লাগিব। আপোনালোকে যদি নিজে পঞ্জীয়ন কৰে তেতিয়াহ'লে নিৰ্মাণ সখী পৰ্টেলত গ'লে এই সম্পূৰ্ণ তথ্যখিনি পাব কেনেকৈ অনলাইন কৰিব। আৰু যদি আপোনালোকে CSC কেন্দ্ৰত গ'লে আপোনালোকৰ একো অসুবিধা নহয় যিহেতু CSC কেন্দ্ৰই এই সকলোখিনি আপোনালোকক কৰি দিব। যদি আপোনালোকে নিৰ্মাণ সখী হিচাপে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে www.abocwb.assam.gov.in এই পৰ্টেলত গৈ আবেদন কৰিব পাৰে। যদি আপোনালোক নিৰ্মাণ খণ্ডৰ লগত জড়িত হয় তেতিয়াহ'লে আপোনালোকে নিৰ্মাণ সখী হিচাপে পঞ্জীয়ন কৰিব পাৰে আৰু কৰাৰ পাছত চৰকাৰৰ পৰা বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব। নিৰ্মাণ সখীসকলে কি সুবিধা লাভ কৰিব সেই সম্পৰ্কত আমি পাছৰ ভিডিঅ'ত আলোচনা কৰিম। যদি আপোনালোকে নিৰ্মাণ সখী হিচাপে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে পুৱা 8 বজাৰ পৰা নিশা 8 বজালৈকে এই নিৰ্দিষ্ট সময়ছোৱাত আপোনালোকে আবেদন কৰিব লাগিব এই পৰ্টেলত। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ভৱিষ্যতে এই সম্পৰ্কত আৰু যদি কিবা জানিব বিচাৰে তেতিয়াহ'লে কমেণ্টত উল্লেখ কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।